Hi guys, মই আজি ভিডিওটো ৰাবাৰ প্লান্টৰ ওপৰত ভিডিওটো বনাইছো। মই আসলে ৰাতিপুৱা উঠি পেলাই সুডাল হাৰি আছিলোঁ, তাৰ পিছত মই হঠাতে দেখিলোঁ, মানে মই এইজোপা মোৰ ৰাবাৰ প্লান্টৰ বনছাই হয় আৰু এই বনছাইজোপা বহুদিন পুৰণি নহয়, আজি 6-7 মাহমান হৈছে চাগে। আৰু এইজোপা মই আসলে এইজোপা ডাঙৰ পটত লগাইছিলোঁ, তাৰপিছত মই ভাবিলোঁ মই এইজোপা বনছাই বনাওঁ। তো মই এইজোপাৰ এয়া ইয়াত ব্ৰাঞ্চ কাট কৰিছিলোঁ আৰু ইয়াত এটা কাট কৰিছিলোঁ। তাৰপিছত মই যিহেতু মোৰ সৰুকৈ নাৰ্চাৰী এখন আছে, সেইটো কাৰণে মই ভাবিলোঁ দুটা পটত মই এই দুজোপা দুটা কাটিং দুটা লগাই থওঁ। তাৰপিছত ধুনীয়াকৈ লগাই দিলোঁ আৰু লগোৱাৰ পিছত কেনেকুৱা হৈছে মই দেখুৱাই আছোঁ। এয়া এই কাটিং দুটা লগোৱাও আজি 3 মাহমান হ'ল আৰু এতিয়া ইমান ধুনীয়াকৈ গ্ৰ' হৈছে, দুটা আছে এনেকুৱা কাটিং। এইটো বাৰু ব্ৰাঞ্চ কাটিঙৰ পৰা বা ব্ৰাঞ্চ কাট কৰি পেলাই বনাইছোঁ, কিন্তু মই ভিডিঅ'টো বনোৱাৰ মেইন কাৰণটো হ'ল কি, মই আগতে ইউটিউবত বহুত ভিডিঅ' মই প্লাণ্টছৰ ওপৰত ভিডিঅ' চাই থাকোঁ আৰু তাত মই দেখিছিলোঁ ৰাবাৰ প্লাণ্টৰ পাতৰ পৰা গ্ৰ' হয়। তো মই প্ৰথমতে ভাবিলোঁ পাতৰ পৰা হ'বনে নহ'ব জানো মই লগালে, কিন্তু মানে মই এই পাতটো মই এতিয়া আচলতে এইখন বনছাই প্লেট এখন আনিছোঁ, এখন প্লেট আনিছোঁ আৰু এই প্লেটখনত এই গছডাল মই ৰিপটিং কৰিম। সেইটো কাৰণত মই এয়া এইখন প্লেটত এই 3টা ফুটা আছে, মই ফুটাকেইটা ব্লক কৰি ল'ম আৰু মই এয়া গোবৰ লৈ লৈছোঁ আৰু এয়া এনেকৈ মাটি অকণমান জমা কৰিম। বাৰু মই আচলতে হঠাতে ভিডিঅ'টো গছজোপা দেখিহে বনালোঁ, তো মই ৰাবাৰ প্লাণ্টজোপা ৰিপটিং কৰা ভিডিঅ'টো মই এতিয়া মই নেদেখুৱাওঁ, কাৰণ মোৰ কেমেৰা ধৰিবৰ কাৰণেও কোনো নাই বৰ্তমান। সেইটো কাৰণত মই দেখুৱাব খুজিছোঁ এইটোৱে যে এইটো মই অলপ আগতে এইখিনিৰ পৰা এইটো পাতটো মই ছিঙি দিছোঁ। পাতটো ছিঙোতে মানে একদম এনেকৈ থাকিব লাগিব যাতে এইটো ৰাবাৰ প্লাণ্টৰ পৰা এটা আঠা ওলায় আৰু এই আঠাটো ওলায় আৰু এই আঠাটো এইটো বৈ আছে। অলপ আগতেহে মই ছিঙিছোঁ পাতটো, তাৰপিছত পাতটো মানে মাজত ছিঙি যাব নালাগে, এনেকৈ পূৰা ঠাৰি পাতেৰে একদম পূৰা গুৰিৰ পৰাই ছিঙিব লাগে। তাৰপিছত মই ইয়াৰে আগত মানে এনেকৈ এই পাতটো মই ছিঙি পেলাই পুতি থৈ দিছিলোঁ এইখিনি জেগাত, এইখিনি জেগাত পুতি থৈ দিয়াৰ পিছত ইমান ধুনীয়াকৈ শিপা ওলাইছে চাওকচোন। আজি এজোপা এইটো পাতটো লগোৱাও 3 মাহমান হ'ল মোৰ, এই পাতটো কিমান ধুনীয়া, আৰু তললৈকে শিপা গৈছিলে কিন্তু মই মানে উঠাওঁতে অকণমান ছিঙিছে, কিন্তু এতিয়া এইটো পাতৰ পৰা আৰু এজোপা মোৰ প্লাণ্টছ গ্ৰ' হ'ব আৰু এতিয়া সেইটো কাৰণত মই এয়া মই মাটি ৰেডি কৰি থৈছোঁ। এইটো পাত লৈছোঁ আৰু পাতটো মই জাষ্ট এনেকৈ পুতি থৈ দিম, অকণমান অকণমান হেঁচি দিব লাগিব, অকণমান ছাইডৰ পৰা মাটিটো আমি যেনেকৈ প্লাণ্টছ লগাওঁ তেনেকৈ দিব লাগিব আৰু ঠিক ঠাক অকণমান ঠাৰিডাল পোত যোৱাকৈ থ'ব লাগিব আৰু এনেকৈ এইটো থৈ দিম। আকৌ দুমাহমান পিছতেই শিপা আহি যাব, কাৰণ এইজোপাৰ মোৰ শিপা বহুদিন 3 মাহ হ'ল যদিও বহুত তললৈকে গুচি গৈছে, তো অলপ শিপা আহোঁতে বহুদিন নালাগে। এনেকৈ ৰাবাৰ প্লাণ্টৰো পাতৰ পৰা শিপা ওলায় আৰু এজোপা আমি নতুন গছ পাব পাৰোঁ ব্ৰাঞ্চ কাটিঙৰ পৰা ওলায়। এইটো এইজোপাৰ মই এনেকৈ ব্ৰাঞ্চ কাট কৰি পেলাই মই অলপ আগতে দেখুৱালোঁ পদটো, গোটেইকেইটা পদ দেখুওৱা নাই যদিও তেনেকৈও জগাব পাৰি আৰু এনেকৈ পাতৰ পৰাও জগাব পাৰি। তো গাইজ, সৰু ভিডিঅ' এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কাৰণ মই ছাকচেছ হ'লোঁ এই পাতটো, মোৰ খুবেই ভাল লাগিছে, ময়ো ইউটিউবতেই শিকিছোঁ আৰু শিকি পেলাই এনেকৈ মই ইমান গুৰুত্ব দিয়া নাছিলোঁ, এনেই পুতি থৈ দিছিলোঁ, তাৰপিছত এনেকৈ হ'ল। তো মোৰ বহুত ভাল লাগিছে, এতিয়া মই এনেও বনছাই বনাম, যেতিয়া খুব বেছি পাত থাকিব এতিয়া নিদিওঁ, কাট কৰিম পাতবোৰ আৰু এতিয়া বাৰিষা যিহেতু গ্ৰ' হ'ব গছজোপাৰ, এয়া বহুত নতুন নতুন ওলাইছে, সেইটো কাৰণত মই এতিয়া পাতবোৰ এনেকৈ ডাঙৰ পাতকেইটা ছিঙি ছিঙি এনেকৈ লগাই থৈ দিম। তো গাইজ, আপোনালোকেও যদি মন আছে ৰাবাৰ প্লাণ্টৰ বহুতকেইটা এজোপা গছৰ পৰা বহুত প্লাণ্টছ বনাবৰ কাৰণে, তো আপোনালোকে এনেকৈ ট্ৰাই কৰক আৰু ট্ৰাই কৰিলে নিশ্চয় ছাকচেছ হ'ব। তো গাইজ, আজিলৈ ইমানতেই, আৰু বেছি দীঘলীয়া নকৰোঁ, আপোনালোকক সদায় কৈ আহিছোঁ যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু কমেণ্ট কৰক। আজিলৈ ইমানতেই, বাই বাই।